এতিয়া আৰম্ভ কৰিব লৈছো গীতাৰ সাংখ্য় যুগ সাংখ্য় যুগৰ তেত্ৰিশ নম্বৰ শ্লোকাম ইমান ধৰ্মা ধীতি স্বিত পা পাম অৱাপ শষী আছে যদিহে তুমি এই যুদ্ধখন নকৰাকৈ থকা অৰ্জুন তেতিয়া তুমি নিজৰ ধৰ্মীয় কৰ্তব্য পৰিহাৰ কৰাৰ লগে লগে যোদ্ধা হিচাপে নিজৰ যশস্যাও হেৰুৱাবা আৰু পাপহে আৰ্জি লোৱা হ'ব আৰু যদি তুমি ধৰ্মযুক্ত সংগ্ৰাম অৰ্থাৎ স্বাৰ্চত সনাতন পৰম ধৰ্ম পৰমাত্মাত প্ৰৱেশ কৰাব পৰা এই ধৰ্মযুদ্ধ নকৰা তেতিয়াহ'লে স্বধৰ্ম অৰ্থাৎ স্বভাৱৰ পৰা উৎপন্ন সংঘৰ্ষ কৰিব পৰা ক্ষমতা ক্ৰিয়াত প্ৰবৃত্ত হ'ব পৰা ক্ষমতা হেৰুৱাই স্বধৰ্ম হেৰুৱাই অপকৃতিহে প্ৰাপ্ত কৰিবা অপকৃতি সম্পৰ্কত প্ৰকাশ কৰি পৰৱৰ্তী শ্লোকত ভগৱান শ্ৰীকৃষ্ণই কয় অকৃতাম স্বৰণাত মানুহবিলাকেও চিৰকাল তোমাৰ অপজসৰ কথাহে কব আৰু সন্মানিত ব্যক্তি এজনৰ বাবে অপযশ মৃত্যুতকৈও অধিক ভয়াত উপৰতম মহ ঘাম সেই মহাৰথীসকলে যিসকলৰ বাবে প্ৰশংসাৰ যোগ্য হৈ আছিলা ভয়তে ৰণক্ষেত্ৰৰ পৰা আঁতৰি গৈছা বুলি ভাবিব আৰু তুমি লঘু হৈ পৰিবা ইয়াত মহাৰথী কাক কোৱা হৈছে এই পথত মহান পৰিশ্ৰম কৰি আগবাঢ়ি যোৱা আন সাধকসকলকো কোৱা হৈছে সেই মহাৰথীসকল হৈছে কাম কোধ লোহ মুহ আদি এইদৰে সিমান পৰিশ্ৰমেৰে অবিদ্যাৰ ফালে টানি থকা এই মহাৰথীসকল যি তোমাক বহুত সন্মান কৰি আছিল তেওঁলোকৰ আগত তুমি তললৈ নামি যাবা অবাশ্য বহুনা নিন্দাতা তাব চা মাধ্যম তুতৰাম নো কি মা তোমাৰ শত্ৰুবিলাকে তোমাৰ শক্তি সামৰ্থ্যৰ নিন্দা কৰি তোমাৰ বিষয়ে বহুতো নকবলগীয়া বেয়া কথা কব তাতকৈ দুখৰ কথানো আৰু কি হব পাৰে প্ৰাপ্ত কৌন্তেয় যুদ্ধায়েয় তুমি হয় যুদ্ধত নিহত হৈ স্বৰ্গ লাভ কৰিবা নাইবা জয় লাভ কৰি পৃথিৱীভোগ কৰিবা গতিকে যুদ্ধ কৰিবৰ বাবে দৃঢ় সংকল্প লৈ তুমি উঠা সুখ দুখে সমে কৃতা লাভালাভ জয় জয় তত যুদ্ধায় যুজ ন এব পাপ অৱ্যচী সেই সুখ দুখ লাভ ক্ষতি জয় পৰাজয়ক সমান বুলি ধৰি লৈ যুদ্ধ কৰাতে নিজকে নিয়োগ কৰা এনে কৰিলে তোমাৰ পাপ নহব এচাতে অভিহিত চাংঘে বুদ্ধি যুগেতো ইমাম শ্ৰীণু বুদ্ধায়ুগ্যয়া পাৰ্থ কৰ্ম বন্ধ প্ৰহাৰ শী এইখিন তোমাক সাংস্য় যুগৰ অৰ্থাৎ এনালাইটিকেল ষ্টাডি মতে জ্ঞানৰ কথা কলো এতিয়া মই যুগৰ মতে অৰ্থাৎ ফলৰ আশা নকৰাকৈ কৰা কামৰ নীতি জ্ঞান অনুসৰি জ্ঞানৰ কথা কওঁ শুনা সেই পাৰ্থ সেই জ্ঞানৰ সৈতে কৰ্মত প্ৰবৃত্ত হলে তুমি কৰ্মৰ বন্ধনৰ পৰা হাত সাৰি থাকিব পাৰিবা বৈদিক অভিধানৰ মতে সাংস্য় কথাটোৰ অৰ্থ হৈছে যিটোৱে বিশদভাৱে বৰ্ণনা দিয়ে যিটো দৰ্শনে আত্মাৰ প্ৰকৃত স্বৰূপ তাৰ বৰ্ণনা দিয়ে সেইটোৱেই সংখ্যক ভগৱানৰ ইন্দ্ৰীয় সুখৰ বাবে ভক্তি সহকাৰে যি কাম কৰা হয় বা কৰ্মযুগ গতিকে যিজনে ভগৱানৰ প্ৰতি ভক্তিপূৰ্ণ আধ্যাত্মিক সেৱাৰ কামত ব্ৰতী হৈ আছে অথবা আন কথাৰে কবলৈ গলে যিজনে কৃষ্ণ ভাৱনামৃতৰ কামত লিপ্ত হৈ আছে কেৱল তেওঁহে ভগৱানৰ বিশেষ কৃপা লাভ কৰি বুদ্ধিযুগৰ এই স্তৰত উপনীত হব পাৰে সেইবাবে ভগৱানে কৈছে কেৱল যিসকল ভক্তই আধ্যাত্মিক প্ৰেমৰ ভাৱেৰে উদ্বুদ্ধ হৈ অনবৰতে ভক্তিময়ী সেৱাত ব্ৰতী থাকে কেৱল তেওঁলোককহে ভগৱানে কৰুণা কৰি ভক্তি সম্বন্ধে শুদ্ধ জ্ঞান প্ৰদান কৰে এই পথেৰেই ভক্ত এজনে সহজে গৈ ভগৱানৰ চিৰ শান্তিপূৰ্ণ ৰাজ্যত ভগৱানক পাবগৈ পাৰে ন ইহ অভিক্ৰম নাশ অস্থি প্ৰত্যৱায় ন বিদ্যতে স্বল্প ধৰ্ম এই বুদ্ধি যুগত যিখিনি কামৰ অনুশীলন কৰা হয় সি অথলে নাযায় অথবা তাৰ ৰাসো নঘটে এই ধৰ্মৰ অলপ অগ্ৰসৰেও বিৰাট ভয়ৰ পৰা টান কৰিব পাৰে কৃষ্ণ ভাৱনামৃতৰ কাম বা নিজৰ ইন্দ্ৰিয় সুখৰ বাবে কোনো আশা নকৰাকৈ কৃষ্ণৰ লাভত অহাকৈ কৰা কামেই হৈছে কামৰ আটাইতকৈ ডাঙৰ আধ্যাত্মিক গুণ এনে কামৰ অলপমান আৰম্ভ কৰিলেও সি বাধা নোপোৱাকৈ আগবাঢ়ে আৰু কোনো স্তৰতে সৰু আৰম্ভণিটোৰ সুফলখিনি হেৰাই নাযায় পাৰ্থিৱ স্তৰৰ যিকোনো এটা কাম আৰম্ভ কৰিলে শেষ কৰিব লাগিবই এই ভৌতিক জগতত যিকোনো কাম আৰম্ভ কৰিলে শেষ কৰিব লাগিবই নহ'লে গোটেই প্ৰচেষ্টাটোৱে বিফল হৈ যায় বৈষয়িক কামবিলাক আৰু সেইবিলাকৰ ফল শৰীৰটোৰ কিন্তু লগে লগেই শেষ হৈ যায় কিন্তু আধ্যাত্মিক জগতত কৃষ্ণ ভাৱনামৃতৰ কামে মানুহজনক আনকি শৰীৰটো শেষ হৈ যোৱাৰ পাছতো আকৌ কৃষ্ণ ভাৱনামৃতলৈকে লৈ যায় অন্তত এই বিষয়ে নিঃসন্দেহে ক'ব পাৰি যে মানুহজনে পাছৰ জন্মত এজন মানুহ ৰূপে জন্মগ্ৰহণ কৰিব আৰু যাতে অধিক আধ্যাত্মিক উন্নতিৰ বাবে আৰু এটা সুবিধা তেওঁ ল'ব পাৰে তাৰ বাবে হয় এটা ডাঙৰ সংস্কৃতিসম্পন্ন ব্ৰাহ্মণৰ পৰিয়ালত অথবা এটা চহকী অভিজাত পৰিয়ালত জন্ম লাভ কৰিব কৃষ্ণ ভাৱনামৃতৰে কৰা কামৰ সেইটোৱে এটা অনন্য সাধাৰণ গুণ ব্যৱসায় বুদ্ধি হা এক হা কুৰুনন্দনা হি অনী নাম হে কুৰুনন্দন যিসকল মানুহে কৃষ্ণ ভৱনেৰে কাম কৰিবলৈ লয় তেওঁলোকৰ অভিপ্ৰায় কেৱল এটাহে কিন্তু যিসকলে কৃষ্ণ ভৱনেৰে কৰা কামত প্ৰবৃত্ত নহয় তেওঁলোকৰ অভিপ্ৰায় অসংখ্য আৰু বহু শাখাত বিভক্ত হৈ পৰে কিবা এটা মহান কথাত অচল ভাৱে আস্থা স্থাপন কৰাটোৱে শ্ৰদ্ধা বৈষয়িক জগতৰ লগত সম্পৰ্ক ৰাখি কোনো কাম কৰিবৰ নাই অতীতত কৰা ভাল বেয়া কৰ্মসমূহৰ প্ৰতিক্ৰিয়াৰূপে এই জন্মত ফলৰ আশাৰে কৰা কামত প্ৰবৃত্ত হয় কৃষ্ণ ভাৱনাৰে সজাগ হৈ থাকিলে মানুহজনে নিজৰ কামৰ ভাল ফলৰ বাবে চেষ্টা কৰিবৰ আৰু প্ৰয়োজন নাথাকে মানুহজন যদি কৃষ্ণ ভাৱনাত একেৰাহে মজি থাকে তেতিয়া তেওঁৰ সকলো কামে পাৰমাৰ্থিক স্তৰৰ হৈ পৰে কাৰণ সেই কামবিলাক ভাল বেয়া দি বিপৰীত কথাবিলাকৰ বিবেচনাৰ ওপৰলৈ যায় জীৱনটোৰ বস্তুবাদী ধাৰণাক বিসৰ্জন দিব পাৰিলে কৃষ্ণ ভাৱনাৰ চৰম উৎকৰ্ষ সাধিত হয় কৃষ্ণ ভাৱনাৰ দিশত অগ্ৰগতি হোৱাৰ লগে লগে উৎকৰ্ষৰ এনে স্তৰ নিজে নিজে আহি উপস্থিত হয়হি গছৰ গুৰিত পানী দিলে ডাল পাত সকলোৱে পানী লাভ কৰাৰ দৰে কৃষ্ণ ভাৱনাৰে কৰা কামেৰে নিজৰ পৰিয়ালৰ দেশৰ মানৱ সমাজৰ এই সকলোৰে উত্তম সেৱা আগবঢ়াব পাৰি য়ামিমাম পুষ্পিতম বাছাম প্ৰৱদী অবিপচিত বেদৱাদ ৰত পাৰ্থ নয় নীতিৱাদিনা কামাত্মা ন স্বৰ্গ পৰা জন্ম কৰ্মা ফল প্ৰদান ক্ৰীড়া বিচে বাম ভোগ্বৰ গতিম প্ৰতি কম জ্ঞানী লোকসকল বেদৰ সেই মন ভুলোৱা বচনবিলাকক লৈয়ে ব্যস্ত থাকে যিবিলাকে তেনেধৰণৰ কৰ্মফল দিব পৰা যাক যজ্ঞ আদি কৰিবলৈ উপদেশ দিয়ে যিবিলাক কৰ্ম কৰিলে স্বৰ্গ লাভ হয় ভাল পুনৰজন্ম লাভ হয় আৰু ক্ষমতা আদি লাভ কৰা যায় সেইবোৰ জ্ঞান বেদে দিয়ে কেৱল ইন্দ্ৰিয়ৰ সুখ আৰু প্ৰাচুৰ্যৰে ভৰা জীৱন এটাৰ বাবে কামনা কৰি তেওঁলোকে কয় যে বেদত এইবিলাকৰ বাহিৰে আন আৰু একো নাই আজিলৈ ইমানেই